নমস্কাৰ বন্ধুসকল, এটা নতুন ভিডিঅ'লৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি মই উপস্থিত হৈছোঁহি শিৱসাগৰ জিলাৰ চাৰিঙত। আৰু চাৰিঙত আহি মই এটা বিশেষ বস্তু চাবৰ কাৰণে, আচলতে মই আৰু ভাইটি ভাৰ্গৱ আমি নগালিয়ে বৰ্তমান যাত্ৰা কৰি আছোঁ। আমাৰ আজি উদ্দেশ্য হৈছে ইতিহাসে গঢ়া এটা অতি বিশেষ কীৰ্তিচিহ্ন, আৰু সেইটো হৈছে দেওৰজাৰ মৈদাম। দেওৰজাৰ বহুতো কিংবদন্তি শুনিবলৈ পোৱা যায়, আৰু তাকে আজি এই ভিডিঅ'টোত তাকে আপোনালোকক দেখাবৰ কাৰণে মই এই চেষ্টা কৰিছোঁ। চাৰিঙৰ পৰা প্ৰায় 3-4 কিলোমিটাৰ নিলগত এই মৈদাম অৱস্থিত। তাৰোপৰিও চাৰিং শব্দটোৰ এটা সুকীয়া বৈশিষ্ট্য আছে, আৰু চাৰিং অঞ্চলটোৰো যথেষ্ট এক ঐতিহ্য থকা অঞ্চল। আৰু জানিব পৰা মতে চাৰিং শব্দটোৰ এটা অৰ্থ হৈছে 3000 ঘাট থকা এখন নৈ। স্বৰ্গদেউ চুহুংমুঙৰ দ্বিতীয় পুত্ৰ চুৰেণফা চাৰিঙৰ ৰজা হোৱাৰ পাছত তেওঁৰ কিছুমান অলৌকিক কাহিনী প্ৰচাৰিত হ'বলৈ ধৰিছিল। কালক্ৰমত সেইসমূহৰ বাবেই হয়তো তেওঁ পাছলৈ দেওৰজা হিচাপে খ্যাত হ'ল। ইতিহাসে কয় তেওঁৰ কিছুমান অলৌকিক কাৰ্য বীৰ চিলাৰায়ো প্ৰত্যক্ষ কৰিছিল। তাৰ ভিতৰত আছিল তেওঁ চিলাৰায়ৰ বিৰুদ্ধে কৰা যুদ্ধত দিখৌৰ নৈত তেওঁ খোজকাঢ়ি ইপাৰ সিপাৰ হৈছিল। তেওঁৰ পৰাক্ৰম দেখি বীৰ চিলাৰায়ো তবত মানিছিল। জানিব পৰা মতে স্বৰ্গদেউ চুৰেণফাৰ হাতত এধাৰে বিশেষ মালা আছিল, আৰু তেওঁ স্নান কৰিবলৈ যোৱাৰ সময়ত সেই মালাধাৰ খুলি ৰাখিছিল। এবাৰ তেনেদৰে স্নান কৰিবলৈ যাওঁতেই এই যুদ্ধৰ সময়ছোৱাত তেওঁৰ সেই মালাধাৰ এজনী চিলনী উৰি আহি তাৰ পৰা থুপিয়াই লৈ যায়, আৰু তেওঁ সেয়া ভগৱানৰ কিবা অশুভ সংকেত বুলি ভাবিলে আৰু জীয়াই জীয়াই নিজেই তেওঁ মৈদাম দিলে, আৰু সেই মৈদামেই বৰ্তমান দেওৰজা মৈদাম ৰূপে খ্যাত। কিংবদন্তীৰ অনুসৰি সেই দেওৰজাৰ মৈদামৰ ওচৰত সভক্তিৰে কোনো লোকে নিজৰ প্ৰয়োজনীয় কিছু সামগ্ৰী যেনে লতা ঘটি আলংকাৰ বিচাৰি প্ৰাৰ্থনা জনালে ৰাতি সেই দেওৰজাই সেই বস্তুসমূহ উলিয়াই ৰাখিছিল, আৰু পুনৰ ব্যৱহাৰ হোৱাৰ পাছত সভক্তিৰে ঘূৰাই দিলে দেওৰজাৰ সেই মৈদামতে সেয়া লোপ পাইছিল। ইতিহাসে গঢ়া সেই অঞ্চলটিত, বিশেষকৈ দেওৰজাৰ মৈদামৰ অঞ্চল, যথেষ্ট চাফ চিকুণ কৰাৰ প্ৰয়োজনীয়তা আছে, আৰু বিভাগীয় কৰ্তৃপক্ষই সুন্দৰকৈ ৰাখিলে পৰ্যটনৰ যথেষ্ট সম্ভাৱনা থকা সেই কীৰ্তিচিহ্নসমূহ সংৰক্ষিত হৈ ৰ'ব, নহ'লে সময়ৰ সোঁতত সেই দেওৰজা পুনৰ শুই পৰিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।